ষ্টুডিঅ'ত মই জাহ্নৱী। লাখ লাখ লোকৰ বাবে লৈ আহিছোঁ এটা ডাঙৰ খবৰ। আপুনি স্বাৱলম্বী হ'ব বিচাৰিছে নেকি, বা আপুনি যিকোনো ব্যৱসায় কৰিব বিচাৰিছে নেকি? যদিহে আপোনাৰ হাতত মূলধন নাই, তেন্তে আপুনি হতাশ নহ'ব। আপুনি মাত্ৰ ঋণ লওক আৰু ব্যৱসায় কৰক, আৰু ব্যৱসায় কৰি হৈ পৰক আপুনি লাখপতি, কিয়নো আপোনালোকৰ বাবে লৈ অহা হৈছে ডাঙৰ সুবিধা। মূলধন নহ'লেও চিন্তা নাই, যদিহে আপোনাৰ হাতত মূলধন নাই তেতিয়াও আপুনি কোনো চিন্তা কৰিব নালাগে। ক্ষুদ্ৰ ঋণৰ জৰিয়তে আপুনি হৈ পৰিব লাখপতি। আপুনি মাত্ৰ ঋণ লৈ ব্যৱসায় আৰম্ভ কৰিব পাৰে আৰু ইয়াৰ পিছতে আপুনি লাখপতি হৈ পৰিব পাৰে। আপুনি পাচলি ব্যৱসায় কৰিব বিচাৰিছে নেকি? যদিহে আপুনি পাচলি ব্যৱসায় কৰিব বিচাৰিছে তেতিয়াও আপুনি লাভ কৰিব এই সুবিধা। গেলামালৰ দোকান অথবা হোটেলৰ ব্যৱসায় কৰিব যদিহে বিচাৰিছে তেন্তে তেতিয়াও আপুনি এই সুবিধা গ্ৰহণ কৰিব পাৰিব। ঋণ লওক আৰু ব্যৱসায় কৰক, মাত্ৰ আপুনি ব্যৱসায় আৰম্ভ কৰক। সামান্য মূলধনৰ পৰা আপুনি ব্যৱসায় আৰম্ভ কৰি লাখপতি হৈ পৰিব, কিয়নো বন্ধন বেংকে আপোনালোকৰ বাবে লৈ আনিছে এই বৃহৎ সুবিধা। বন্ধন বেংকৰ জৰিয়তে ইতিমধ্যে লাখপতি হৈছে বহুলোকে নিজৰ ক্ষুদ্ৰ ব্যৱসায় আৰম্ভ কৰি বৰ্তমান স্বাৱলম্বী হ'ব পাৰিছে। ক্ষুদ্ৰ ব্যৱসায়ৰ জৰিয়তে স্বাৱলম্বী হৈছে বহুলোক লাখপতি হৈ পৰিছে। বহুলোকে নিজৰ পৰিয়াল পোহপাল দি আহিছে। ডিব্ৰুগড়ৰ এইসকল ব্যৱসায়ীয়ে ক্ষুদ্ৰ ঋণৰ জৰিয়তে হৈ পৰিছে লাখপতি। গতিকে আপোনালোকেও এই সুবিধা গ্ৰহণ কৰিব পাৰে যদিহে আপুনি ব্যৱসায় কৰিব বিচাৰিছে, বা আপুনি যদি স্বাৱলম্বী হ'ব বিচাৰিছে, আপুনি নিজৰ পৰিয়ালটো পোহপালৰ ক্ষেত্ৰত যদিহে আপুনি আৰ্থিকভাৱে সবল নহয় কিন্তু আপুনি বিচাৰিছে যে আপুনি কিবা এটা কাম কৰিব, বা এই যিকোনো কাম কৰি যিকোনো ব্যৱসায় কৰি আপুনি স্বাৱলম্বী হ'ব, নিজৰ পৰিয়ালটো পোহপাল দিব, তেন্তে আপুনি চিন্তা কৰিব নালাগে। যদিহে আপুনি অৰ্থৰ অভাৱত পিছপৰি থাকিবলগীয়া হৈছে, বা আৰ্থিক অনাটনৰ বাবে আপুনি ব্যৱসায় নকৰাকৈ উভতি যাবলগীয়া হৈছে বা থমকিবলগীয়া হৈছে, তেন্তে আপুনি হতাশ নহ'ব। আপুনি মাত্ৰ ক্ষুদ্ৰ ঋণৰ জৰিয়তে আপুনি আপোনাৰ ক্ষুদ্ৰ ব্যৱসায় আৰম্ভ কৰিব পাৰে আৰু এই ব্যৱসায়ৰ জৰিয়তে আপুনি হৈ পৰিব পাৰে লাখপতি, কিয়নো বন্ধন বেংকে আপোনালোকৰ বাবে এই বৃহৎ সুবিধা লৈ আহিছে। আৰু ডিব্ৰুগড়ৰ বন্ধন বেংকৰ জৰিয়তে বা বন্ধন বেংকৰ শাখাৰ পৰা ঋণ লৈ বহুলোক ইতিমধ্যে স্বাৱলম্বী হৈ পৰিছে। কেৱল পুৰুষ বুলি নহয়, মহিলা পুৰুষ সকলোৱেই স্বাৱলম্বী হ'ব পাৰিব। বন্ধন বেংকৰ জৰিয়তে ঋণ লৈ তেওঁলোকে ব্যৱসায় আৰম্ভ কৰিছে, গতিকে আপুনিও এই সুবিধা গ্ৰহণ কৰিব পাৰিব আৰু এই সুবিধা গ্ৰহণ কৰি আপুনিও হৈ পৰিব পাৰিব লাখপতি। আপুনি যদি পাচলি ব্যৱসায় কৰিব বিচাৰিছে, আপুনি গেলামাল দোকান অথবা হোটেলৰ ব্যৱসায় কৰিব বিচাৰিছে, আপুনি মাত্ৰ ল'ব লাগিব ঋণ আৰু ঋণ লৈ আপুনি আৰম্ভ কৰিব লাগিব আপোনাৰ ব্যৱসায়। সামান্য মূলধনৰ পৰা আপুনি আপোনাৰ ব্যৱসায়টো আৰম্ভ কৰিব পাৰিব। যিকোনো ক্ষুদ্ৰ ব্যৱসায় আৰম্ভ কৰি আপুনি স্বাৱলম্বী হ'ব পাৰিব, বা আপোনাৰ ব্যৱসায় আৰম্ভ কৰি আপুনি এইদৰে আৰ্থিকভাৱে সবল হ'ব পাৰিব। আৰু এইসকল ডিব্ৰুগড়ৰ লোক যিসকলে ইতিমধ্যে বন্ধন বেংকৰ জৰিয়তে ঋণ লৈ তেওঁলোকে এইদৰে নিজৰ ব্যৱসায় আৰম্ভ কৰিছে, আৰু ব্যৱসায় আৰম্ভ কৰি তেওঁলোক এইদৰে হৈ পৰিছে স্বাৱলম্বী। পুৰুষ মহিলা সকলোৱে এইদৰে স্বাৱলম্বী হৈ পৰিছে বা আৰ্থিকভাৱে তেওঁলোক সবল হৈ পৰিছে। আপুনিও এই সুবিধা গ্ৰহণ কৰিব পাৰে, কিয়নো বন্ধন বেংকে আপোনালোকৰ বাবে যিহেতু এই সুবিধা লৈ আহিছে। ডিব্ৰুগড়ৰ এইসকল ব্যৱসায়ীয়ে এতিয়া ক্ষুদ্ৰ ঋণৰ জৰিয়তে লাখপতি হৈ পৰিছে। গতিকে আপুনি মাত্ৰ আপোনাৰ ব্যৱসায় কি ব্যৱসায় কৰিব সেয়া চিন্তা কৰক, বা আপোনাৰ ব্যৱসায়টো বাছনি কৰক, আৰু তাৰপিছতেই আপুনি ঋণ লওক। আপোনাৰ হাতত যদি মূলধন নাই, মূলধন নেথাকিলেও আপুনি কোনো চিন্তা কৰিব নালাগে। আপুনি ক্ষুদ্ৰ ঋণৰ জৰিয়তেই এইদৰে লাখপতি হৈ পৰিব পাৰিব। আপুনি যিকোনো ব্যৱসায় কৰিব বিচাৰিলে, লাগিলে সেয়া পাচলি ব্যৱসায়ীয়ে হওক, গেলামাল দোকানেই হওক, হোটেলেই হওক, অথবা আপুনি কাপোৰৰ ব্যৱসায় কৰিবই বিচাৰিছে, বা অন্যান্য যিকোনো ব্যৱসায় কৰিব নিবিচাৰক কিয়, আপুনি মাত্ৰ আপোনাৰ ব্যৱসায় বাছনি কৰক বা বৃত্তি বাছনি কৰক, আৰু তাৰপিছতে আপুনি বন্ধন বেংকৰ পৰা এই সুবিধা গ্ৰহণ কৰক। আৰু এই সুবিধা গ্ৰহণ কৰি আপুনিও আপোনাৰ ব্যৱসায় আৰম্ভ কৰিব পাৰিব, আৰু ব্যৱসায় আৰম্ভ কৰি আপুনিও হৈ পৰিব পাৰিব স্বাৱলম্বী। লগতে আন 10 জনকো আপুনি স্বাৱলম্বিতাৰ পথ মোকলাই দিব পাৰিব। সমান্তৰালকৈ আপুনি আপোনাৰ ঘৰখনক আৰ্থিক দিশত টনকিয়াল কৰাৰ বাবে আপুনি এখোজ আগবাঢ়িব পাৰিব। গতিকে আপুনি এই সুবিধা গ্ৰহণ কৰিব পাৰে, যিহেতু বন্ধন বেংকে এই সুবিধা লৈ আহিছে আপোনালোকৰ বাবে। গতিকে আপুনি পিছপুকি থাকিব নালাগে ধনৰ অভাৱত, আপুনি নকৰোঁ ভাবিব নালাগে, বা ধন নাই বাবে আপুনি নকৰোঁ বুলি ভাবি বহি থাকিব নালাগে। আপুনি মাত্ৰ আগবাঢ়ক বা ব্যৱসায়ৰ কথা চিন্তা কৰক, আৰু সেই ব্যৱসায়টো কৰিবলৈ আপুনি ল'ব পাৰে বন্ধন বেংকৰ পৰা ক্ষুদ্ৰ ঋণ, আৰু ইয়াৰ জৰিয়তে আপুনি হৈ পৰিব পাৰিব স্বাৱলম্বী বা লাখপতি। যিহেতু ডিব্ৰুগড়ৰ বন্ধন বেংকৰ শাখাৰ পৰা ঋণ লৈ ইতিমধ্যে বহু লোক এইদৰে লাখপতি হৈ পৰিছে, তেওঁলোকে নিজৰ উপাৰ্জনৰ পথ মুকলি ল'ব পাৰিছে বা আৰ্থিকভাৱে এইদৰে সবল হৈ পৰিছে। গতিকে আপোনালোকো এইদৰে আৰ্থিকভাৱে সবল হ'ব পাৰিব, বা নিজৰ ব্যৱসায় আৰম্ভ কৰিব পাৰিব, আৰু নিজৰ ব্যৱসায় আৰম্ভ কৰি আপোনালোকো হৈ পৰিব পাৰিব লাখপতি। গতিকে আজি আপোনালোকে গ্ৰহণ কৰক বন্ধন বেংকৰ এই সুবিধা, আৰু বন্ধন বেংকৰ এই সুবিধাৰ জৰিয়তে আপোনালোকো স্বাৱলম্বী হৈ পৰক। জুনমণি বৰুৱা।
মই বন্ধনৰ পৰা প্ৰথম 8,000 টকাৰ পৰা লোন মানে ষ্টাৰ্ট কৰিছিলোঁ। এতিয়া মই 1,00,000 টকা মানে লোন ঋণ চলাই আছো আৰু বিক্ৰী বাৰ্তা আমাৰ ঠিকেই চলে আৰু আগলৈও যেন আমি এনেকে আগবঢ়াই লৈ যাম বুলি বন্ধনৰ পৰা আৰু অলপমান মানে বহলাম বুলি ভাবি আছো। খালি এতিয়া নতুনকে যিহেতু মই ঋণ 1,00,000 টকা লৈছো, সেইটো মাৰাৰ পাছত মই আৰু অলপমান সৰহকে ল'ম, তেতিয়া দোকানখন আৰু অলপমান বহলাম আৰু। না না, ভালকে সহায় পাই আছো দেই। যেতিয়া মই মানে বিচাৰো ঋণ, তেখেতলোকে ধুনীয়াকে মোক দিয়ে। মই মহিলাক এইটোৱে আহ্বান জনাওঁ, মানে ঋণটো লৈ নিজৰ মানে বিজনেছত মানে লগাব লাগে। যিহেতু বস্তু বাহানি কিনি বা সেইবিলাক অনৰ্থক খৰচ কৰি লাভ নাই, বিজনেছ কৰি বিজনেছ বঢ়াই যাব লাগে আৰু লোনটো সময়মতে ধাৰটো মাৰি যাব লাগে। নমস্কাৰ, মোৰ নাম শ্ৰীজুনমণি বৰুৱা। মই বন্ধনৰ পৰা প্ৰথম 8,000 টকাৰ পৰা লোন মানে ষ্টাৰ্ট কৰিছিলোঁ। এতিয়া মই 1,00,000 টকা মানে লোন ঋণ চলাই আছোঁ আৰু আৰু অলপমান মানে বহলাম বুলি ভাবি আছো। খালি এতিয়া নতুনকে যিহেতু মই 1,00,000 টকা লৈছো, সেইটো মাৰাৰ পাছত মই আৰু অলপমান সৰহকে ল'ম, তেতিয়া দোকানখন আৰু অলপমান বহলাম আৰু। না না, ভালকে সহায় পাই আছো দেই। যেতিয়া মই মানে বিচাৰো ঋণ, তেখেতলোকে ধুনীয়াকে মোক দিয়ে। আপোনালোকৰ নিচিনা বহু মহিলাই বন্ধন বেংকৰ পৰা ঋণ লৈ বা নিজক আগবাব কিনাৰ মাজতে সীমাবদ্ধ থাকে, আপুনিতো এখন ধুনীয়াকে সুন্দৰভাৱে পৰিচালনা হৈছে, এইখন মহিলাক কিবা আহ্বান জনাব নেকি? মই মহিলাক এইটোৱে আহ্বান জনাওঁ, মানে ঋণটো লৈ নিজৰ মানে বিজনেছত মানে লগাব লাগে। যিহেতু বস্তু বাহানি কিনি বা সেইবিলাক অনৰ্থক খৰচ কৰি লাভ নাই, বিজনেছ কৰি বিজনেছ বঢ়াই যাব লাগে আৰু লোনটো সময়মতে ধাৰটো মাৰি যাব লাগে। প্ৰথমতে প্ৰথম 30,000 লৈছিলোঁ, তাৰপিছত এতিয়া 50,000 লৈ পেলাই কামখিনি আগবঢ়াই নিছোঁ। যিহেতু ধূপখাতি আপোনালোকে ক্ষুদ্ৰ ব্যৱসায় যিটো আৰম্ভ কৰিছে, আপোনালোকে বৃন্দাবন নামেৰে নামাকৰণ কৰিছে, ডিব্ৰুগড়ৰ বিভিন্ন প্ৰান্তত আমি বৃন্দাবন ধূপটো সহজতে পাবলৈ সক্ষম হৈছোঁ। বজাৰ মানে আমাৰ এই ওচৰতে বহুত দোকান আছে, দোকানবিলাকত দিওঁ, তাৰপৰা আৰু সেই হোলচেলত দিওঁ বজাৰত, তাৰপৰা চাবুৱা তিনিচুকীয়া এনেকে হোলচেলতে দিয়া হয়। আপোনালোকে কিমানজন কৰ্মচাৰী ইতিমধ্যে ৰাখিছে আপোনালোকৰ ক্ষুদ্ৰ ব্যৱসায়ত লগত জড়িত হৈ ৰাখিছে? আমি ইয়াত বৰ্তমান 2 গৰাকী আছোঁ। আৰু আপুনি ভাবে নেকি আপোনালোক বন্ধন বেংকে আৰু যদি আপোনাৰ ঋণ প্ৰদান কৰে আৰু আপোনাৰ ব্যৱসায়টো আৰু বহল ভিত্তিত কৰিব বিচাৰে নেকি? সেইটো বহকে দিলে আমাৰ ধৰি লওক বিজনেছো আমি ডাঙৰ কৰিব পাৰোঁ। বেংকৰ ফালৰ পৰা এতিয়া যিমানটো কৈছে সেইটো হেৰি পাইছোৱে সহায়, আৰু যদি বেছিকে আগবঢ়াই দিয়ে তেতিয়া আমি আৰু আগবাঢ়ি যাব পাৰিম। তাৰমানে বন্ধন বেংকৰ পৰা বৰ্তমান 1,00,000 লৈছিলোঁ, 1,00,000 লৈ এইখিনি কাম আগবাঢ়ি গৈছোঁ। প্ৰথমে আমি এতিয়ালৈকে বৰ্তমান বাৰু মেচিনটো অনা নাই, অকমান সেইবোৰ আমি ৰ ষ্টিকবোৰ আনি মেলি ধূপকাঠিত মানে দিব চেন তেল যিবোৰ লাগে সেইবোৰ আনি আউটাৰ পিপি ইনাৰ পিপি মানে আনি মানে সেইটো ব্যৱসায়টো কৰি আছো। যিহেতু মনত কেনেকে আহিলে আমাৰ আহিলে আপোনাৰ যে এই ধূপ খাতি আপুনি ব্যৱসায়টো? ঋণ লওঁতে মনতে ভাবিলোঁ আৰু কিবা এটাতো কৰিব লাগিব, তেতিয়াহে আগুৱাই যাবলৈ পাৰিম। সেইকাৰণে আমি মানে প্ৰথমতে টেঙাহাটত যা যোগাৰ কৰি মেলি 3 দিনীয়া প্ৰশিক্ষণ এটা লৈ আহিলোগে। বৃন্দাবন নামে এতিয়া আমি বৰ্তমান, আগতে আমি যি টি মানে নামেৰে মানে পেকেটবোৰ দিয়ে তেনেকে আমি মানে কৰিছোঁ, এতিয়া বৰ্তমান আমি মানে নিজে এটা নিজস্বভাৱে নাম এটা উলিয়াই মেলি বৃন্দাবন নাম দি পেকেটবোৰ মানে এতিয়া অকল আমাৰ নামতে হয় বুলি হেৰিটো কৰি ললোঁ। ডিব্ৰুগড় বাদে অন্যান্য কোন কোন স্থানলৈ আমাৰ বৰ্তমান ইমান দূৰলৈ নহ'লে চাবুৱা লাহোৱাল এইবোৰলৈ যায় আৰু। এনে দোকানতে আমাৰ ৰাইজৰ পৰা সহায় ভালেই, ওচৰৰ বহুত দোকানত আমাৰ মানে কেতিয়াবা দিগদাৰে হৈ যায়গে দিবলৈ। আমি বৰ্তমান 2 গৰাকী আছো। ভৱিষ্যতে যদি বন্ধন বেংকে আপোনাক আৰু সকাহ প্ৰদান কৰে কেনেকুৱা ধৰণৰ চিন্তা চৰ্চা কৰিছে? এতিয়া আৰু মেচিন চেচিন আনি নিজে আমি মানে ৰ ষ্টিকখিনি নিজে ঘৰতে বনাই সকলো কাম নিজে কৰি ল'ম আৰু। আপোনালোকৰ নিচিনা বহু মহিলাই ঘৰতে এনে বহি থাকে বা কিছু লোকে ঋণ লৈ ঘৰুৱা আচবাব কিনাৰ মাজতে দায়িত্ব সীমা সামৰে, আপুনি এইসকল মহিলাক কি বাৰ্তা দিব? বাৰ্তাটো মানে কি আৰু, সকলোৱে নিজৰ নিজৰ ব্যৱসায়, অকল বাৰু এইটো বুলিয়ে নহয় আৰু বিভিন্ন ধৰণৰ ব্যৱসায় আছে সৰুতে সৰু সৰুকে ঘৰতে কৰিবলৈ, মানে অট'মেটিক তাঁতশাল বা কিবা টেঙাশালতে আমি দেখিলোঁ, তাতো তাঁতশালো দিছে, আমি তাতো সেইটো ল'ম বুলি ভাবিছিলোঁ কিন্তু লোৱা নহ'ল, এইটোৱে বৰ্তমান কৰি আছোঁ। সেইবোৰ মানে বিভিন্ন ধৰণে কৰি আৰু পইচাটো সৎ ব্যৱহাৰ কৰিলে ভাল আৰু, নিজে যিমান পায়। আমি এতিয়া কৰি আছোঁ, বৰ্তমান ব্যস্তও হৈ আছোঁ, ভালো লাগে,
রত্না বৰুৱা, তো আমি দুটাই মিলি বিজনেস করে আছো। প্রথম তো আমি 10,000 স্টার্ট করেছিল, এটা আমি 2,00,000 পাবলে সক্ষম হয়েছো। আর বিজনেস মোটামুটি আমার ভালোই হয়েছে, ঋণ তো সময় মতো আগাব পারি আছো, এটালে কোনো অসুবিধা হওয়া নাই। মিসেসে কাপড় বিজনেসও করে অল্প, আর আমার এই দোকানখন আছে, আমি দুটাই মিলি চলাই আছো। আর আমি ভালে সহায় পাইছো, কোনো প্রবলেম হওয়া নাই। বর্তমান তো আমার যাই রিটার্ন করবলগীয় নহয়, অনলাইন দি আছো। আর কিমান দুয়ার আপনি আশা করেছো? বর্তমান আমি আশা করেছো এইটো কমপ্লিট করে প্রায় তারপর আকো নতুনকে লবলে আশা করে আছো। মতো আজি 2008 পর মই ঋণ লৈ আছো, মই ঋণ লৈ মই বহুত কিবা কিবি করিলো, মই নিজৰ দোকান এখন হেৰি কৰিলো, এনেকুৱা কাপোৰ অলপ বিজনেছ কৰোঁ। আৰু যিকেইটা মহিলা লয় সেইকেইটা ভালকে চলাব লাগে, সময় মতে ঋণ ঘূৰাব লাগে। একচুয়ালি ঋণ তুলিছে মোৰ মিছেছে ৰত্না বৰুৱা, তো আমি দুটাই মিলি বিজনেছ কৰি আছো। প্ৰথম তো আমি 10,000 ষ্টাৰ্ট কৰিছিলোঁ, এতিয়া আমি 2,00,000 পাবলৈ সক্ষম হৈছোঁ। আৰু বিজনেছ মোটামুটি আমাৰ ভালেই হৈছে, ঋণ তো সময় মতে আগবঢ়াব পাৰি আছোঁ, এতিয়ালৈকে কোনো অসুবিধা হোৱা নাই। মিছেছে কাপোৰৰ বিজনেছো কৰে অলপ, আমি ভালেই সঁহাৰি পাইছোঁ, কোনো প্ৰব্লেম হোৱা নাই। বৰ্তমান তো আমাক যাই ৰিটাৰ্ণ কৰিবলগীয়াও নহয়, অনলাইনত দি আছোঁ। বৰ্তমান আমি আশা কৰিছোঁ এইটো কমপ্লিট কৰি পেলাই তাৰপিছত আকৌ নতুনকে লবলৈ আশা কৰি আছোঁ। প্ৰথমতে আমাৰ প্ৰথম 30,000 লৈছিলোঁ, তাৰপিছত এতিয়া 50,000 লৈ পেলাই কামখিনি আগবঢ়াই নিছোঁ। বজাৰ মানে আমাৰ এই ওচৰতে বহুত দোকান আছে, দোকানবিলাকত দিওঁ, তাৰপৰা আৰু সেই হ'লচেলাৰ দিওঁ বজাৰত, তাৰপৰা চাবুৱা তিনিচুকীয়া এনেকৈ হ'লচেলাৰতে দিয়া হয়। অঁ সেইটো সৰহকৈ দিলে আমাৰ ধৰি লওক বিজনেছো আমি ডাঙৰ কৰিব পাৰোঁ। বেংকৰ ফালৰ পৰা এতিয়া যিমানটো কৈছে সেইটোতো হেৰি পাইছোঁ সহায়, আৰু যদি বেছিকৈ আগবঢ়াই দিয়ে তেতিয়া আমি আৰু আগবাঢ়ি যাব পাৰিম। তাৰমানে মইতো আজি 2008 পৰা মই ঋণ লৈ আছোঁ, মই ঋণ লৈ মই বহুত কিবা কিবি কৰিলোঁ, মই নিজৰ দোকান এখন হেৰি কৰিলোঁ, এনেকুৱা কাপোৰ অলপ বিজনেছ কৰোঁ, 10,000 পৰা লৈ আছোঁ, এতিয়া 2,00,000 ভালেই আছে, চলি আছোঁ। আৰু সময়মতে ঋণ ঘূৰাই দিব পাৰিছোঁ। যিকেইটা মহিলা লয় সেইকেইটা ভালকে চলাব লাগে, সময় মতে ঋণ ঘূৰাব লাগে। বেংকৰ পৰা বৰ্তমান 1,00,000 লৈছিলোঁ, 1,00,000 লৈ এইখিনি কাম আগবাঢ়ি গৈছোঁ। প্ৰথমে আমি এতিয়ালৈকে বৰ্তমান বাৰু মেচিনটো অনা নাই, অকণমান সেইবোৰ আমি ৰ ষ্টিকবোৰ আনি মেলি ধূপকাঠিত মানে দিব চেন তেল যিবোৰ লাগে সেইবোৰ আনি আউটাৰ পিপি ইনাৰ পিপি মানে আনি মানে সেইটো ব্যৱসায়টো কৰি আছোঁ। ঋণ লওঁতে মনতে ভাবিলোঁ আৰু কিবা এটাতো কৰিব লাগিব, তেতিয়াহে আগুৱাই যাবলৈ পাৰিম। সেইকাৰণে আমি মানে প্ৰথমতে টেঙাহাটত যা যোগাৰ কৰি মেলি 3-দিনীয়া প্ৰশিক্ষণ এটা লৈ আহিলোঁগৈ। তেতিয়া আৰু মেচিন চেচিন আনি নিজে আমি মানে ৰ ষ্টিকখিনিও নিজে ঘৰতে বনাই সকলো কাম নিজে কৰি ল'ম আৰু। বাৰ্তাটো মানে কি আৰু, সকলোৱে নিজৰ নিজৰ ব্যৱসায়, অকল বাৰু এইটো বুলিয়ে নহয়, আৰু বিভিন্ন ধৰণৰ ব্যৱসায় আছে সৰুতে সৰু সৰুকৈ ঘৰতে কৰিবলৈ, মানে অট'মেটিক তাঁতশাল বা কিবা টেঙাশালতে আমি দেখিলোঁ, তাতো তাঁতশালো দিছে, আমি তাতো সেইটো ল'ম বুলি ভাবিছিলোঁ, কিন্তু লোৱা নহ'ল, এইটোৱে বৰ্তমান কৰি আছোঁ। সেইবোৰ মানে বিভিন্ন ধৰণে কৰি আৰু, পইচাটো সদব্যৱহাৰ কৰিলে ভাল আৰু, নিজে যিমান পাৰে। আমি এতিয়া কৰি আছোঁ, বৰ্তমান ব্যস্তও হৈ আছোঁ, ভালো লাগে। বেংকৰ পৰা বৰ্তমান